কথাটো হ'ল যে লামডিঙত কিবা পাপু মিশ্ৰ বুলি এজন কোনোবা আছে, অনিমেশ মিশ্ৰ বুলি, তেওঁৰ নেতৃত্বত গুণ্ডা বাহিনীয়ে চাৰিওফালে সন্ত্ৰাসৰ ৰাজত্ব কৰিছে আৰু তেওঁলোকে আমাৰ কংগ্ৰেছৰ যিবিলাক মিউনিচিপালিটি ইলেকশ্যন উঠিছে সকলোৰে ঘৰত গৈ, বিশেষকৈ চাৰি পাঁচটা ৱাৰ্ডৰ আমাৰ যিবিলাক প্ৰাৰ্থী আছে, আমাৰ প্ৰাৰ্থীবিলাক খুব শিক্ষিত, খুব সমাজত প্ৰতিষ্ঠিত ব্যক্তি, তেওঁলোকক গৈ পেলাই ঘৰে ঘৰে, বিশেষকৈ মহিলাসকলক ঘৰে ঘৰে গৈ পেলাই তেওঁলোকে ভাবুকি প্ৰদান কৰিছে, প্ৰাণে মৰাৰ ভাবুকি আৱৰণ কৰিছে। ৰাতি 10টা বজাত আমাৰ 13 নম্বৰ ৱাৰ্ডৰ প্ৰাৰ্থী শৰ্মী ৰায় ঘৰত গৈ দুৱাৰ বন্ধ কৰি ভাবুকি দিছে আৰু উইড্ৰয়েল ফৰ্মত চহী কৰাবৰ কাৰণে ভাবুকি প্ৰদান কৰিছে। অকল সেয়াই নহয়, 11 নম্বৰ ৱাৰ্ডত ৰূপশ্ৰী দে বুলি তেওঁ ঘৰত গৈ পেলাই এনেকুৱা এটা সন্ত্ৰাসৰ হেৰি কৰিলে, জোৰ জবৰদস্তি তেওঁৰ সেই উইড্ৰয়েল ফৰ্মত চহী কৰি পেলাই তেওঁক এতিয়া কংগ্ৰেছৰ প্ৰাৰ্থীৰ পৰা উইড্ৰ কৰিবৰ কাৰণে বাধ্য কৰিছে। আজিও মিউনিচিপালিটিৰ স্ক্ৰুটিনি চলি থকা অৱস্থাত সন্মুখত আমাৰ প্ৰাৰ্থীক ধমকি দিছে যে আজিৰ পৰা আৰু বেছি কৰিম বুলি, এনেকুৱা ধৰণৰ প্ৰাণে মৰাৰ ভাবুকি দিছে। এনেকুৱা ধৰণৰ গুৰুগোসাঁই নমনা, এনেকুৱা ধৰণৰ যদি মাফিয়া ৰাজ চলে, সেইটোতো আমি কেতিয়াও সহ্য কৰিব নোৱাৰোঁ। আৰু সেইকাৰণে মই আজি নিজে লামডিঙত থকা অৱস্থাত মই নিজে আহি মই লামডিং থানাত আহি পেলাই মই এজাহাৰ দাখিল কৰিছোঁ আৰু পুলিচক কৈছোঁ যে তোমালোকে অবিলম্বে এই গুণ্ডা বাহিনীক কৰায়ত্ব কৰা, এনেকুৱা ধৰণৰ যিটো সন্ত্ৰাসৰ যিটো মাফিয়া ৰাইজ চলিছে সেইটো বন্ধ কৰা, আৰু নহ'লে আমিও আন্দোলনৰ কাৰ্যসূচী হাতত ল'ম, আমিও কেতিয়াও ক্ষান্ত হৈ বহি নাথাকোঁ। কেইবাজনৰ নাম